পশ্চিম দৰঙৰ গভৰা নাথচুবা হৰি মন্দিৰৰ নাগাৰা নাম প্ৰদৰ্শনস্থলীত ডক্টৰ পৰমানন্দ ৰাজবংশী। চিপাঝাৰ বিধানসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী ডক্টৰ পৰমানন্দ ৰাজবংশীয়ে আজি সন্ধিয়া গভৰা নাথচুবা হৰি মন্দিৰ প্ৰাংগণতে চলি থকা নাগাৰা নাম প্ৰদৰ্শনস্থলীত উপস্থিত হৈ ৰাইজৰ সৈতে মত বিনিময় কৰে। গভৰা দলংখাত মুনলাইট গোষ্ঠীয়ে আয়োজন কৰিছিল উক্ত নাগাৰা নাম প্ৰদৰ্শনী। ডক্টৰ ৰাজবংশীক সেই সময়ত সংগ দিয়ে দৰং জিলা পৰিষদৰ সভাপতি ধীৰেন্দ্ৰ ডেকাই। কথা প্ৰসংগত ডক্টৰ ৰাজবংশীয়ে কয়, চিপাঝাৰ বিধানসভা সমষ্টিত তেখেত অপ্ৰতিদ্বন্দ্বী প্ৰাৰ্থী। চিপাঝাৰবাসী আৰু দৰংবাসী আৰু সমগ্ৰ অসমবাসীৰ হকে সেইদিনাখন সভাত কিন্তু এই সমগ্ৰ পশ্চিম দৰঙৰ ৰাইজ ইলদল ভাঙি আহিব লাগিব সেইখন সভা সাফল্যমণ্ডিত কৰিবৰ কাৰণে। মইতো ভবাই নাপাওঁ প্ৰতিনিধি হ'ব, মই নিজকে ভাবোঁ মই অপ্ৰতিদ্বন্দ্বী।